এতে বিতং খবর মাজুলীত এক ভয়ঙ্কর ঘটনা সংঘটিত হয়েছে। দলং ভাগি নদীত পড়িল 18 জনক লোক। কেমেরার সম্মুখতে সংঘটিত হল এই ভয়ঙ্কর ঘটনাটো। নামনি মাজুলীর লুইতপরিয়া পঞ্চায়েতের শ্রীরামপুর সংঘটিত হয় এই ঘটনা। গৈছিল উদ্ধার করবলৈ উদ্ধার করবলগিয়া হল তেওঁলোকক। দেখিলে ভয় লগা দৃশ্য। বাৰিষাৰ নদীৰ কোবাল হল, তাতে দলং ভাগি পড়িল বহুজন। লগে লগে সোঁতে উটুৱাই নিলে কেইবাজনকো। নামনি মাজুলীৰ লুইতপৰিয়াৰ শ্ৰীৰামপুৰৰ ঘটনা এয়া। বাৰিষাৰ ব্ৰহ্মপুত্ৰৰ গতি কোবাল হল। ঘাঁহ কাটিবলৈ যোৱা 3 জন লোক নাওসহ নিয়ন্ত্ৰণহীন হৈ পৰিছিল খুঁটিটোত, আৰু তিনিওকে উদ্ধাৰ কৰিবলৈ খুঁটিটোৰ ওপৰত থকা বাঁহৰ দলংখনতে গোট খাইছিল প্ৰায় অৰ্ধশতাধিক লোক। বাঁহৰ দলংখনতে খাপ পিটি লোক 3জনক উদ্ধাৰ কৰিছিল স্থানীয় লোকসকলে। দলংৰ ওপৰলৈ তুলিবলৈ চেষ্টা কৰিছিল সৰু নাওখনো। সকলো ঠিকেই আছিল, পিছে বাঁহৰ দলংখনে সহিব নোৱাৰিলে অতবোৰ মানুহৰ ভাৰ। চকুৰ সন্মুখতে মেৰ মেৰাই ভাগি পৰিল বাঁহৰ দলংখন। তলৰ কোবাল সোঁতত পৰিল 18 জন লোক। কোবাল সোঁতে উটুৱাই নিলে বহু দূৰলৈ, কিন্তু নদীৰে সহাৱস্থান কৰা লোক এইসকল, সেয়ে কোবাল সোঁততো মৰণ পঞ্জুচ দি ৰক্ষা পৰিল আটাইকেইজন। ব্ৰহ্মপুত্ৰৰ সোঁতত সন্দিহান হৈ পৰা 3জন লোকৰ উদ্ধাৰ অভিযান আবদ্ধ কৰিব খোজা কেমেৰাত বন্দী হৈ ৰ'ল দলং ভগাৰ ভয় লগা দৃশ্য। কোনো লোকৰ হানি বিঘিনি নহ'লেও বাঁহৰ দলংখন ভাগিল। বৃহত্তৰ নামনি মাজুলীৰ লোকসকলৰ গড়মূৰ কমলাবাৰীলৈ যোগাযোগৰ একমাত্ৰ দলংখনো ভাগি পৰাত এতিয়া যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে অঞ্চলটোৰ লোকসকল। মাজুলীৰ পৰা সঞ্জিত সম্বৰা, News18 অসম নৰ্থ ইষ্ট। রিপোর্ট কার্ডে সৃষ্টি করা মূরর কাবরণী শেষ হওয়াই নাই। এবার বিজেপি আরম্ভ করেছে টিকট প্রত্যাশীর গ্রহণযোগ্যতার সার্ভে। এটা সংগঠনের জড়িয়ে বিজেপি আরম্ভ করা সার্ভে স্বাভাবিকতে 2021 বিধানসভা নির্বাচনের রাজ্য সদর হেঙেরাবাড়ীত ভিড় করে থাকা টিকট প্রত্যাশীসকলের চিন্তাত লগাব আউল। সার্ভেত বাছনি উঠা সকলেহে পাব টিকট। বিজেপির আভ্যন্তরত সবাতক চর্চিত বিষয় এইটো, কারণ রাজ্যিক বিজেপির সভাপতি রঞ্জিত দাসে ইতিমধ্যে ঘোষণা করেছে রিপোর্ট কার্ড আর সার্ভের উপর নির্ভর 21 বিধানসভার নির্বাচনের টিকট। রিপোর্ট কার্ডর পিছত আরম্ভ হল বিজেপির নির্বাচনী সার্ভে। টিকট লাভের প্রথম পর্যায়ে বিধায়কর রিপোর্ট কার্ড প্রস্তুত হয়ে উঠিছে। 95% বিধায়কর রিপোর্ট কার্ড ভাল। মোৰ হাতত যি রিপোর্ট কার্ড আহি পৰিছে আমি তথ্য সহকারে দেখাই দিম। আমি যেহেতু আমার যে রিপোর্ট কার্ড, সেই রিপোর্ট কার্ড 100% শুদ্ধ এই কারণে যে আমি তাত ভোটার আইডেন্টি কার্ড স্ক্যান করে দিব দিছো। আপুনি যদি কোনোবা বিধায়কর সপক্ষে লিখে তেতিয়াও আপনার সঁচা কথা ওলাই আহিব, বিপক্ষে যদি লিখে তেতিয়াও সঁচা কথা ওলাই আহিব। গতিকে তেনেকুৱা রিপোর্ট কার্ডত আমার যি 95% যি বিধায়কর পারফরমেন্স ভাল বলে কৈছে। রাজ্যিক বিজেপির সভাপতিয়ে কোৱাৰ দৰে যদি 95% বিধায়কৰ রিপোর্ট কার্ড ভাল, তেন্তে কোন 5% বিধায়কৰ রিপোর্ট কার্ড বেয়া? আমার হাতত পৰা তথ্য অনুসৰি 8 গৰাকী বিধায়কৰ রিপোর্ট কার্ড অতি বেয়া। যদি রাজ্যিক বিজেপির সভাপতি রঞ্জিত দাসে কৈ অহার দরে 21 বিধানসভা নির্বাচনের টিকট রিপোর্ট কার্ডের ভিত্তিত প্রদান করা হয়, তেন্তে রিপোর্ট কার্ডত নেগেটিভ মার্ক অহা 8 গৰাকী বিধায়ক বঞ্চিত হব পাৰে টিকটৰ পৰা। কিন্তু রিপোর্ট কার্ড ভাল অহা সকলেই যে টিকট লাভ করব তেনে কোনো নিশ্চয়তা নাই, কারণ রিপোর্ট কার্ড হাতত লৈ বিজেপি আরম্ভ করেছে সার্ভে। রাজ্যত এটা সংগঠনে চলাইছে সার্ভে।
আমিতো এইটোৱে শেষ বুলি নকওঁ। আমি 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 নিজে সকলো সমষ্টিত 126টা সমষ্টিতে আমি সার্ভে ব্যবস্থা কৰিছোঁ। অন্য এটা সংগঠনৰ জৰিয়তে ইতিমধ্যে সার্ভে আৰম্ভ কৰিছোঁ। তাৰপিছত আকৌ ৰাষ্ট্ৰীয় সমিতিয়ে সার্ভে কৰিব, তিনিটাকৈ সংগঠনে সার্ভে কৰিব। আৰু স্বাভাৱিকতে যিহেতু অসমৰ ৰাইজৰ প্ৰতি আমি সেৱাই যি সংগঠনে মনোভাৱে কাম কৰি আছোগৈ, 2021ত গম পাবগৈ, এপ্ৰিলত গম পাব যে ভাৰতীয় জনতা পাৰ্টিৰ স্থিতি কি। রিপোর্ট কার্ডর সমান্তরালভাবে সার্ভে যখন বাছনি উঠিব লাভ করব 21ৰ নির্বাচন টিকট। রাজ্যিক বিজেপির মূল কমিটি গঠন হওয়ার কেটামান ঘণ্টার পূর্বে সভাপতি রঞ্জিত দাসের এই ঘোষণায় স্বাভাবিকতে তুলপার লগাইছে বিজেপির ভিতরচোরা। কারণ রিপোর্ট কার্ড ভাল হলে টিকট লাভ করিম বলে আশা পালি থাকা সকলের চিন্তাটাও লগাইছে সার্ভে। ক্যামেরা ফিটেজ দেখার সহযোগত রাজু বড়া রিপোর্ট, নিউজ 18 অসম নর্থ। তিয় সমষ্টির বানাক্রান্তর কাষত মরিয়নির বিধায়ক রূপজ্যোতি কর্মী বানাক্রান্তক বান সাহায্য আগবায় ক্ষোভ উজারিলে সরকারের বিরুদ্ধে। বিধায়ক রূপজ্যোতি কর্মীর বিহিত চাউলের বস্তা খেলাও টানিলে মরিয়নির বিধায়কগৰাকীয়ে। বানাক্রান্তর মাজত নিজে বিলালে সাহায্য সামগ্রী। এয়া তিয়কর বানাক্রান্তর মাজত মরিয়নির বিধায়ক রূপজ্যোতি কর্মী। আজি 10-12 দিনে তিয়কর চিন্তামণিকর অঞ্চলের প্রায় 400টা পরিয়াল পানির মাজত। কিন্তু মরিয়নির বিধায়কগৰাকীর অভিযোগ, এই লোকসকলে পর্যাপ্ত পরিমাণে পোৱা নাই সরকারি বান সাহায্য। সেয়ে মরিয়নির বিধায়কগৰাকীয়ে নিজে আগভাগ লৈ মরিয়নি NSUI, ব্লক কংগ্রেস, মজদুর কংগ্রেসের সহযোগত বানাক্রান্তর মাজত বিলালে খাদ্য আর প্রয়োজনীয় সা সামগ্রী। মরিয়নি সমষ্টির যুব কংগ্রেস কমিটি, NSUI, মজদুর কংগ্রেস আর খুব যোগ ব্লক কংগ্রেস সকলে সহায় করেছিল। মরিয়নিবাসী রাইজে সহায় করেছিল যাইছিল, চাউল, ডাইল, পেঁয়াজ, আলু, চিরা, গুড়, মুড়ি, কাপড়, স্যান্ডেল, নেপকিন, বিস্কুট, বিভিন্ন ধরনের সামগ্রী আনিছিল। কিঞ্চিত সকল রাইজর আগতে নমস্কার জানাই কইছো, আমি যা পাইছো আনিছো আপনাদের সহায় করবলে। বিধায়ক রূপজ্যোতি কর্মীক কাষতে পাই আনন্দতে এজলুকা আশীর্বাদ দিলে বয়োজ্যেষ্ঠ বানাক্রান্ত। আনহাতে বানাক্রান্ত চিন্তামণি গড়বাসীক সরকারে পর্যাপ্ত বান সাহায্য প্রদান নকরার অভিযোগ তুলি সরকারক কঠোর সমালোচনা করে বিধায়কগৰাকীয়ে। নিজৰ সমষ্টি MLA আমাৰ ইয়াৰে অহা নাই, গতিকে আমি দুখ পাইছোঁ। গতিকে আন এটা সমষ্টিৰ MLA মহোদয়ে আমাক কি সহায় কৰিলে তাৰ বাবে আমি সেই কুৰ্মী ধৰ্ম কুৰ্মী ছাৰলৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ভৱিষ্যত তেওঁ উজ্জ্বল কামনা কৰক আৰু দেশৰ কাৰণে আগবাঢ়ি আহক। তিয়কৰ বানাক্রান্তৰ কাষত মৰিয়নিৰ বিধায়ক ৰূপজ্যোতি কৰ্মী উপস্থিত হোৱা কাৰ্যক স্থানীয় ৰাইজে শলাগ লোৱাৰ বিপৰীতে তিয়কৰ বিধায়িকা ৰেণুপমা ৰাজখোৱাই আজি পর্যন্ত খবর নোলাত উজাড়িলে ক্ষোভ। আজি শুনা পাইছো মই আহিম বলি বা আমাৰ এনেকৈ আগমনটো লৈ সরকারে ইতিমধ্যে বা জিলা প্রশাসনে এতিয়া দ্বিতীয়বাৰৰ বাবে আজি এই 15-14 দিন ব্যবধানত আজি দিবলৈ ওলাইছে। বর্তমান সরকারখনৰ তৰফৰ পৰা আজি যেনেধৰণে এই চিন্তামণিগড় এই অঞ্চলৰ প্ৰায় 400তকৈ অধিক লোকে সাহায্য পাব লাগিছিল নোপোৱাত কিন্তু দুখ প্ৰকাশ কৰিছো। মৰিয়নিৰ পৰা জ্যোতি প্ৰসাদ গগৈ, ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। করোনার গণসংক্রমণের মাজতে রাজ্যজুড়ি কংগ্রেসে সাব্যস্ত করলে প্রতারণা দিবস। সরকার বিরোধী ধ্বনিরে উজনি নামনি উত্তাল করে তুলিলে কংগ্রেস নেতা কর্মী। ঠায় ঠায় কংগ্রেস কর্মী দাহ করলে বিজেপি সরকারে দিয়া প্রতিশ্রুতির তালিকা। রাজ্যজুড়ি কংগ্রেসের প্রতারণা দিবস, বিজেপির ভুয়া প্রতিশ্রুতির বিরুদ্ধে রাজ্য কংগ্রেসের এই প্রতিবাদ। 2016 চনত বিভিন্ন প্রতিশ্রুতির ক্ষমতালয় অহা বিজেপি সরকারখনে প্রতিশ্রুতি পূরণ নকরার অভিযোগ। কলগাছিয়াত বিজেপির ভুয়া প্রতিশ্রুতির তালিকা দাহ। বান সমস্যা লাঘবর বাবে প্রধানমন্ত্রী নরেন্দ্র মোদী, কেন্দ্রীয় মন্ত্রী নীতিন গাডকারী আর মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালে দিয়া প্রতিশ্রুতি পূরণ নকরার অভিযোগ।
বোকাখাট ব্লক কংগ্রেসে পালন করে প্রতারণা দিবস। নরেন্দ্র মোদী, নীতিন গাডকারী আর সর্বানন্দ সোনোয়ালক মিথ্যাচার আখ্যা। 2 কোটি চাকরি দিয়ার প্রতারণা করলে, ব্রহ্মপুত্র দুইফালে এক্সপ্রেস হাইওয়ে কম বলে কে সেইবিল প্রতারণা করলে, তারপর 15 লাখ টাকা দিম বলে কোয়া, স্কুটি দিম বলে কোয়া, এই গোটেবিল যে সরকার প্রতারণা করেছে এই বিজেপি সরকারখানে, সেই কারণে আজি আমি আমার জনসাধারণে এই যা আমার দিবস পালন করো, রাভা দিবস, বিষ্ণু দিবস, এইবিল বাদ দিলে রাইজে আমার প্রতারণা দিবস পাতবলে আরম্ভ করেছে। গোলাঘাটত বিধায়িকা অজন্তা নেওগর নেতৃত্বত প্রতিবাদ। বিজেপি সরকার হুঁশিয়ার, সমস্যা নির্মূল করক আদি স্লোগানে উত্তাল পরিবেশ। কেন্দ্র সরকারখানে, রাজ্য সরকারখানে কি প্রতারণা করেছে, আজি বানপানী সমস্যা, গড়াখনিয়া সমস্যা আপনাদের দেখিছে, আজি সোনোয়াল ডাঙরিয়া কেবল বানপানী চাইয়ে আছে। এটা আপনাদের আপনার টিভির পর্দাতে আমি দেখিছো যে যেটা ভর বারিষা, ভর বারিষা গোটে বানপানী চাই আছে সরকারখনক, কি মিছা প্রতিশ্রুতি দিছে এইখানে কথা আমি রাইজক আপনার জড়িয়ে আমি বিনম্রভাবে গোটেই কথাখিনি চাবর কারণে অনুরোধ জানাইছো। মঙ্গলদৈত পূব মঙ্গলদৈত ব্লক কংগ্রেসেরও প্রতিবাদ। সর্বানন্দ সোনোয়াল মুখ্যমন্ত্রী, তখন মিথ্যাচার আর তখেতে সদায় মিছা কথা কই আমার রাইজক আভুয়া ভাড়িছে। অদূর ভবিষ্যতে এই সরকারক সুকিয়াই দিছো যাতে বানপানীর আক্রান্ত লোক লোক রাজনীতি নকরে। ডিব্রুগড়ের টিংখাঙত বিজেপির প্রতিশ্রুতি দলিল দাহ, টিংখাং ব্লক কংগ্রেসে দাহ করে এই দলিল। প্রতিশ্রুতি দিয়েছিল চুক্তিটা আখরে আখরে পালন করিম বলে, সেয়াও ভুয়া প্রতিশ্রুতি বলে উলালে। চা শ্রমিক সকলক 351 টাকা হাজিরা দিম বলে কে, সেয়াও ভুয়া প্রতিশ্রুতি উলালে। 6 জনগোষ্ঠীক জনজাতিকরণ করিম বলে কথা দিছিল, কমিটি বনালে, বিভিন্ন রকমের জনসাধারণক অভুয়া ভরিলে, সেইটো ভুয়া প্রতিশ্রুতি উলালে। কংগ্রেসে বনাই দিয়া বস্তুবিল বিক্রি করেছে, বিক্রি করাই নহয়, সেইবিল ধ্বংস করে নতুনকে বনার যদি পরিকল্পনা টিংখং সমষ্টিত মানসিকতা গড় হয়ে উঠিছে এই রাজগড় সুপার মার্কেট। শিবসাগরের শিমলুগুড়ি আর নাজিরাতো কংগ্রেসের প্রতিবাদ। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থইস্ট। আজিৰে পৰা পুনৰ 100% কৰ্মচাৰীৰে আৰম্ভ হ'ল কাৰ্যালয়ৰ কাম কাজ। চৰকাৰী বেচৰকাৰী কাৰ্যালয়ত 100% কৰ্মচাৰীৰ উপস্থিতিত অনুমতি প্ৰদান কৰা হৈছে। অৱশ্যে কাৰ্যালয়সমূহত ৰাখিব লাগিব সামাজিক ব্যৱধান, প্ৰতিগৰাকী কৰ্মচাৰীয়ে পৰিধান কৰিব লাগিব মাস্ক আৰু মানিব লাগিব কোভিড-19ৰ সকলো প্ৰট'কল। এশ শতাংশ কৰ্মচাৰীৰ উপস্থিতিতে সোমবাৰৰ পৰা আৰম্ভ হ'ল চৰকাৰী কাৰ্যালয়। জনতা ভবনতো পুৱাৰে পৰা আহিল কৰ্মচাৰী। বাহিৰত হাত ধুইহে জনতা ভৱনত প্ৰৱেশ কৰিলে কৰ্মচাৰীসকলে। মহামাৰী কৰোণা চলি থকাৰ মাজতে এই কৰ্মচাৰীসকলেও এতিয়াৰে পৰা আৰম্ভ কৰিছে কাম কাজ। এটা অফিস খুলিছে, ৰেগুলাৰ 100% অফিসটো কৰিব লাগিব। হ'ব লাগিব, মাস্ক পিন্ধি, তাৰপিছত হাত সাত স্যানিটাইজার ইউজ করি, তেনেকে কাম চলি থাকিব লাগিব। আর কাম কি আমার কিছু থাকবে, করব কাম বিলা করে আছো, আর সদায় আই আছো, মই সদায় আই আছো। আমি স্যানিটাইজারটো লগত রাখুয়ে, সোশ্যাল ডিস্টেন্সিং টু মেইনটেইন করব লাগিব, মাস্ক পিনাটো বাধ্যতামূলক করেছে। মানে গোটেইখিনি বন্ধ হয়ে থাকাটো সলিউশন নহয়, এতিয়া করোনার লগতে চলিবলে শিকিব লাগিব আর করোনার লগতে কামটো আগবঢ়াই নিব লাগিব। জনতা ভবনের কর্মচারীসকলের যাতায়াতের প্রদান করা হয়েছে ASTCর বাস, কিন্তু সিটি বাস নচলার একাংশ কর্মচারীর হয়েছে অসুবিধা। অফিস 100% এটেন হবলে দিছে, কিন্তু সিটি বাস নিদিয়ার কারণে আমার এমপ্লয়িবিলাকর দিগদারি হয়েছে। গাড়ির কারণে যত 10 টাকা ভাড়া, এটা 30 টাকা ভরবলগা হয়েছে। সকল কর্মচারীর ব্যক্তিগত বাহন নাই, গতি ASTCখি হলেও চলবলে দিছে দিব লাগিছিল কর্মচারীখিনি অফিসলে অহার সুবিধার অর্থে। এটা যেখানে কর্মচারী আছে বহুত কষ্ট মস্ত করে আছে, যত 10 টাকা ভাড়া তার 30 টাকা। এই সন্দর্ভত প্রতিক্রিয়া ব্যক্ত করে স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় বিভাগীয় বিষয়াসকলক এই বিষয়ে বিবেচনা করবলৈ আহ্বান জানায়। লাহে লাহে ঠিক হয়ে যাব, এক্সট্রা অর্ডিনারি টাইমত সকল বস্তুই অল্প কথা বতরা পাতি এটা সিস্টেম ডেইলি ইম্প্রুভ করে চলিব লাগে। কারণ কিছু যেহেতু বাস চলা নাই, যার নিজের গাড়ি মটর নাই, তেওঁলোকৰ হাতটো কিছু কষ্ট হব, গতিকে
সেই কথাবিলাক তেওঁলোকৰ ওপৰৱালা বিষয়াসকলে নিশ্চয় চাব। ইটোৰ পিছত সিটো বিভাগত বিষয়া কৰ্মচাৰী কৰোণা আক্ৰান্ত হোৱাৰ পিছতেই অতি কম কৰ্মচাৰীৰে চলি আছিল জনতা ভৱনৰ কাম কাজ। এতিয়াৰে পৰা 100% কৰ্মচাৰীৰ যোগদানে পুনৰ নতুন গতি দিব জনতা ভৱনক। কেমেৰা পাৰ্চন নিতুল কৃষ্ণৰ সহযোগত গুঞ্জন কলিতা, নিউজ 18, অসম নৰ্থ ইষ্ট। প্ৰাইম টাইম 18ত আৰু বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আছে জনাম। চমু বাণিজ্যিক বিৰতিৰ পাছে আছে প্ৰাইম টাইম 18। প্ৰায় 4 মাহৰ অন্তত পুনৰ খুলিছে মন্ত্ৰীৰ দেৱালয়ৰ দুৱাৰ। লগে লগে মন্ত্ৰীয়ে চলিছে হোমৰ জুই। মন্ত্ৰীৰ হোমৰ জুইক সাক্ষী কৰি নতুন জীৱনৰ পাতনি মেলিলে দম্পতীয়ে। আকৌ মন্দিৰত হোমৰ জুই চলিছে। মন্দিৰত হোম পুৰি সংসাৰ পাতিছে দৰা কইনাই। প্ৰায় 4 মাহৰ অন্তত আকৌ খুলিছে মন্দিৰ দেৱালয়ৰ দুৱাৰ। লকডাউনৰ আনলকৰ অন্তত শক্তিপীঠ শ্ৰী শ্ৰী মা কল্যাণী দেৱালয়ত সম্পন্ন হয় প্ৰথমখন বিবাহ। কৰোণা ভাইৰাছৰ সংক্ৰমণ ৰোধৰ বাবে চৰকাৰে ঘোষণা কৰা লকডাউনৰ আনলকৰ সময়ছোৱাত প্ৰায় 4 মাহ ধৰি বন্ধ হৈ আছিল ৰাজ্যৰ ধৰ্মীয় অনুষ্ঠান তথা মঠ মন্দিৰ নামঘৰ মছজিদ গীৰ্জাঘৰ। শেহতীয়াকৈ ধৰ্মীয় অনুষ্ঠানত সীমিত জনসমাগমৰ অনুমতিৰে নীতি নিয়মৰ ক্ষেত্ৰত কিছু শিথিলতা অনাত পুনৰ প্ৰাণ পাই উঠিছে ধৰ্মীয় অনুষ্ঠানসমূহ। তাৰ সুবাদতে মঠ মন্দিৰলৈ আহিছে 2-1 ভক্ত প্ৰাণ। পূজা অৰ্চনাৰ বাবে ভক্তৰ আগমন ঘটাৰ সময়তে দেৱালয়খনত দেওবাৰে সম্পন্ন হ'ল এখন বিবাহ অনুষ্ঠান। চৰকাৰী নিৰ্দেশনা মানি চলি সামাজিক দূৰত্ব বজাই ৰাখি সকলোৱে মুখত মাস্ক পৰিধান কৰাৰ লগতে দৰা কইনাৰ লগত 6জনকৈ বৰযাত্ৰী লৈ সুকলমে সম্পন্ন হয় বিবাহ কাৰ্য। গহপুৰৰ পৰা পলাশ ফুকন, নিউজ 18, অসম নৰ্থ ইষ্ট। গুৱাহাটীত 2020 চনৰ সৰ্বোচ্চ তাপমানৰ অভিলেখ ভংগ হৈছে। সোমবাৰৰ দিনটোত গুৱাহাটীৰ তাপমান 38 ডিগ্ৰী। অহা 5 আগষ্টলৈ গুৱাহাটীত হ্ৰাস নাপাব তাপমান। 24 ঘণ্টাত ৰাজ্যত 2 এঠাইত বৰষুণৰ সম্ভাৱনা আছে। এই কথা সদৰি কৰিলে বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। গৰমে দহিছে এতিয়া ৰাজ্যবাসীক আৰু গুৱাহাটীৰ খবৰ আমি চলাইছোঁ। গুৱাহাটীত 2020 চনৰ সৰ্বোচ্চ তাপমানৰ অভিলেখ ভংগ হৈছে। আজিৰ দিনটোত গুৱাহাটীৰ তাপমান 38 ডিগ্ৰী চেলচিয়াছ। অহা 5 আগষ্টলৈ গুৱাহাটীত হ্ৰাস নাপাব তাপমান। 24 ঘণ্টাত ৰাজ্যত অৱশ্যে 2 এঠাইত বৰষুণৰ কিছু সম্ভাৱনা আছে। এই কথা সদৰি কৰিছে বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। এতিয়া ন ৰূপেৰে জিলিকিছে মাজুলী। পোনপ্ৰথমবাৰৰ বাবে মাজুলীত আৰম্ভ হৈছে 2-লেনযুক্ত পথ নিৰ্মাণৰ কাম। মাজুলী জিলা সদৰ গড়মূৰৰ পৰা জেংৰাইলৈ 71.2 কোটি ব্যয়েৰে চলিছে পথটোৰ নিৰ্মাণৰ কাম। নৰূপেৰে জিলিকিছে মাজুলী। বানে ধোৱা মাজুলী এতিয়া উন্নয়নৰ চমক। দেখাত এখন সত্ৰ, কিন্তু এইখন সত্ৰ নহয়, এইখন মাজুলী থানা। সত্ৰ নগৰী মাজুলীত সত্ৰৰ আৰ্হিৰে নিৰ্মাণ কৰা হৈছে মাজুলী থানা। যিখন থানা আমাৰ মাজুলীবাসীৰ কাৰণে উৎসৰ্গা কৰিলে, সেইখন থানা 1923 চনতে প্ৰতিষ্ঠিত। ইতিহাস জড়িত হৈ আছে। মুখ্যমন্ত্ৰী মহোদয়ে এই 4 বছৰৰ ভিতৰত মাজুলীত যিমানখিনি উন্নয়ন কৰিলে, তাত নিৰ্মাণৰ পিছত তেনেকুৱা আমি উন্নতি দেখিবলৈ পোৱা নাই। কেৱল এইখন আৰক্ষী থানাই নহয়, মাজুলীত সমান্তৰালভাৱে চলিছে বহুকেইটা প্ৰকল্পৰ কাম। মাজুলীত পোনপ্ৰথমবাৰৰ বাবে আৰম্ভ হৈছে 2-লেনযুক্ত পথ নিৰ্মাণৰ কাম। মাজুলী জিলা সদৰ গড়মূৰৰ পৰা জেংৰাই 2-লেনযুক্ত পথ 71.2 কোটি ব্যয়েৰে নিৰ্মাণৰ কাম চলি আছে। আনহাতে ইতিমধ্যে সম্পন্ন হৈছে আন বহুকেইটা পথৰ নিৰ্মাণ কাৰ্য। সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই মাজুলীৰ সমস্যাসমূহক সম্পদলৈ কেনেকৈ ৰূপান্তৰ কৰি মাজুলীক বিশ্বৰ মানচিত্ৰত এক নতুন দিগন্তৰে জিলিকাই তুলিব পাৰি, মাজুলীৰ বিভিন্ন চুকে কোণে বিভিন্ন উন্নয়নমূলক কাম কাজেৰে মাজুলীৰ মানুহৰ জীৱনক কিদৰে উদ্ভাসিত কৰি তুলিব পাৰি, তাৰ বাবে নিশ্চিতভাৱে তেখেতে সুন্দৰ পদক্ষেপ লৈছে আৰু আমি সঁচাই আনন্দিত, আমি গৌৰৱ অনুভৱ কৰিছোঁ। 8 কোটি টকা ব্যয় সাপেক্ষে আটক ধুনীয়াকৈ নিৰ্মাণ কৰা হৈছে মাজুলীৰ জলসম্পদ কাৰ্যালয় আৰু অতিথিশালাও। জলসম্পদ বিভাগৰ যি মাণ্ডলিক কাৰ্যালয়, এই কাৰ্যালয় তেখেতে এটা কাৰণে মাজুলীত ইমান চেষ্টাৰে তেখেতে কৰি উঠিছে, যাতে মাজুলী জলসম্পদ বিভাগে মাজুলীত থাকি মাজুলীখনক সুৰক্ষা প্ৰদান কৰিব পাৰে। তেখেতে
অসমৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালদেৱে মাজুলীবাসীক মাজুলীক অন্তৰৰ পৰা হৃদয়ংগম কৰিব পাৰে, তেখেতে মাজুলীবাসীক ভাল পায়, মাজুলীৰ কাৰণে কাম কৰি যোৱা তেখেতৰ যথেষ্ট হেঁপাহ আছে। মাজুলীবাসী ৰাইজৰ সুবিধা হোৱাকৈ 1 কোটি টকা ব্যয়েৰে নিৰ্মাণ হৈ উঠিছে মাজুলী হ্ৰদ। ইয়াৰ উপৰিও মাজুলী জিলা ঘোষণা কৰাৰ পাছত মাজুলীত 1500 কোটিৰ ওপৰত বিভিন্ন বিভাগৰ অধীনত কাম চলি আছে। মাজুলী থানা, মাজুলী ভৱন, জলসম্পদ বিভাগৰ কাৰ্যালয়কে ধৰি সম্পূৰ্ণ হোৱা বহুকেইটা প্ৰকল্প মংগলবাৰে মুকলি কৰিব সমষ্টিটোৰ প্ৰতিনিধি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। মাজুলীৰ পৰা সঞ্জিত সম্বৰা, নিউজ 18 অসম নৰ্থ ইষ্ট। আজি পবিত্ৰ ৰাখি বন্ধন। শাওনৰ তৃতীয়টো সোমবাৰ তথা পূৰ্ণিমাত দেশজুৰি পালন কৰা হৈছে ৰাখি বন্ধন। ৰাখি পূৰ্ণিমা উপলক্ষে ভাতৃভক্তিৰ বাবে হ'ল এয়া এটা বিশেষ দিন। অৱশ্যে কৰোণা আৰু লকডাউনে এইবাৰ ম্লান কৰিলে ৰাখি বন্ধনৰ উৎসাহ উদ্দীপনা। আজি পবিত্ৰ ৰাখি পূৰ্ণিমা। ৰাখি পূৰ্ণিমাৰ লগত সংগতি ৰাখি পালন কৰা হয় পবিত্ৰ ৰাখি বন্ধন। ভাতৃভগ্নীৰ মাজত মৰম ভালপোৱা আৰু পাৰস্পৰিক শ্ৰদ্ধা সন্মানৰ প্ৰতীক এই ৰাখি বন্ধন। প্ৰতিগৰাকী ভগ্নীয়ে ভাতৃৰ হাতত একোডাল ৰাখি পিন্ধাই ভাতৃৰ কুশল কামনা কৰে। বিনিময়ত ভাতৃয়েও ভগ্নীৰ আজীৱন সহায় আৰু নিৰাপত্তাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে। কৰোণা মহামাৰীৰ সংকটৰ সময়ত দেশৰ লগতে অসমতো অনুষ্টুপীয়াকৈ পালন কৰা হয় এই ৰাখি বন্ধন কাৰ্যসূচী। ধুবুৰীত আৰক্ষীক ৰাখি পিন্ধাই সন্মান প্ৰদৰ্শন কৰে আস্থা গ্ৰুপে। পুলিচ ৰিজাৰ্ভত বিষয়া আৰু জোৱানসকলক পিন্ধোৱা হয় ৰাখি। চেনিটাইজাৰ, মাস্ক ইত্যাদিও যোগান ধৰে। ইয়াৰ কে জো হামাৰে লোকেল সোশ্যাল চিভিল সোসাইটি কে এনজিও নে ইনিচিয়েটিভ লিয়া অর ইয়ে ৰক্ষা বন্ধন অৰ্গেনাইজ কৰায়া পুলিচ কে লিয়ে। तो इसका दो मैसेज है, एक एक्नॉलेजिंग दैट पुलिस इज गिविंग द सिक्योरिटी, इस बात को एक्नॉलेज करना कि वो हमारे सेफ्टी सिक्योरिटी देने वाले। दूसरा कि ये उनकी फीलिंग को री इन्फोर्स करना पुलिस वालों के लिए कि हम पे ये एडेड रिस्पॉन्सिबिलिटी रहती है कि वी प्रोवाइड द सेफ्टी एंड सिक्योरिटी एंड इंश्योर दैट फॉर द सोसाइटी। तो इसके लिए इनफैक्ट बहुत गर्व भी महसूस हो रहा है इस प्रोग्राम को ऑर्गेनाइज जब हुआ, और बहुत ही हम्बल भी महसूस हो रहा है कि समबडी बॉदर्ड टू कम एंड टाई दिस राखी। दिस इज समथिंग ऑफ फेथ, ये भरोसा है। বটদ্ৰুৱাতো কোভিড যোদ্ধাক ৰাখি পিন্ধালে মহিলাই। কৰোণা মহামাৰীৰ সময়ত সন্মুখৰ পৰা যুঁজ দি আৰক্ষীক পিন্ধালে ৰাখি। কাজিৰঙাত ব্যতিক্ৰমী ৰূপত পালন কৰা হ'ল ৰাখি বন্ধন। গছপুলিক ৰাখি পিন্ধাই পালন কৰা হয় এই কাৰ্যসূচী। প্ৰকৃতিপ্ৰেমী সংগঠন দ্য কৰ্বেট ফাউণ্ডেশ্যনৰ উদ্যোগত কাজিৰঙা উচ্চ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ দ্বাৰা গছপুলিক পিন্ধোৱা হয় ৰাখি। 50 জোপা বৃক্ষৰোপণ কৰিছে, আমি খুব ভাল পাইছোঁ। আৰু আমি কথা দিওঁ যে আমি যেনেকৈ পাৰোঁ পুলিখিনি ডাঙৰ কৰাৰ চেষ্টা কৰিম। আৰু আমাৰ এই কামত আমাৰ বিদ্যালয়ৰ প্ৰজনাতে সভাপতি মহোদয় পংকজ গগৈ ডাঙৰীয়া আছে, তেখেতে যথেষ্ট সহায় কৰিছে, আগভাগ লৈছে। আৰু মই এইকাৰণে আটাইকে মোৰ এই সুযোগতে ধন্যবাদ জ্ঞাপন কৰিছোঁ। অৱশ্যে আমাৰ ডাঙৰকৈ আয়োজন কৰাৰ ইচ্ছা আছিল, কিন্তু যিহেতু এতিয়া কৰোণা পজিটিভ এটা কেছ চলি আছে কোভিড ভাইৰাছৰ, গতিকে আমি অনুষ্ঠিতীয়াকৈ আৰু সম্পূৰ্ণ সামাজিক দূৰত্ব আৰু মাস্ক পৰিধান কৰি আমি এই কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। মহানগৰীৰ নুনমাটি আৰক্ষী থানাতো ৰাখি বন্ধন পালন। সমাজকৰ্মী ঋতুপৰ্ণা ডেকাৰ নেতৃত্বত স্থানীয় মহিলাই পালন কৰে এই ৰাখি বন্ধন। নুনমাটি সংমণ্ডলৰ সহকাৰী আৰক্ষী আয়ুক্ত নীলোৎপল ডেকা, ভাৰপ্ৰাপ্ত বিষয়া পবিত্ৰ ভূঞাকে ধৰি সকলো আৰক্ষীক পিন্ধোৱা হয় ৰাখি। ৰাখি পিন্ধোৱাৰ পিছতেই মহিলাসকলক সুৰক্ষা প্ৰদানত গুৰুত্ব দিবলৈ আহ্বান জনোৱা হয়। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। এবাৰ ক'ব বিচাৰিছোঁ বকলীয়াঘাটৰ এজন অৱসৰপ্ৰাপ্ত সেনা বিষয়াৰ মহানুভৱতাৰ কথা। সংকটৰ কালত এটা অসহায় পৰিয়ালক সহায় কৰিবলৈ আগবাঢ়ি আহিল অৱসৰপ্ৰাপ্ত সেনা বিষয়া লীলাৰাম বাৰিক। এজন অৱসৰপ্ৰাপ্ত সেনা বিষয়াৰ পদোন্নতা। অসহায় পৰিয়ালক আগবঢ়ালে ভেটিমাটিত নগদ 2 লাখ টকাৰ সাহায্য। এইগৰাকী অৱসৰপ্ৰাপ্ত সেনা বিষয়াৰ নাম লীলাৰাম বাৰিক।
বকুলিয়া খাটৰ 2 নং উদালিগাঁও নিবাসী লীলাৰাম বাৰিকে দায়িত্ব ললে এটি শতভোগীয়া পৰিয়ালৰ পোহপালৰ। 31 জুলাইৰ কাল সন্ধিয়া দুটি নিষ্পাপ কন্যাৰ সৈতে পত্নীক চিৰদিনৰ বাবে নিথৰুৱা কৰি চিৰদিনৰ বাবে গুচি গৈছিল পৰিয়ালটোৰ একমাত্ৰ উপাৰ্জনকাৰী বিশ্ব দাস। বিদ্যুৎপৃষ্ট হৈ শোকাভাৱে মৃত্যু ঘটিছিল ব্যক্তিজনৰ। মহানুভৱতাৰ অনন্য নিদৰ্শন দাঙি ধৰি সেনা বিষয়া লীলাৰাম বাৰিকে থিয় দিলে এই অসহায় পৰিয়ালৰ কাষত। প্ৰাৰম্ভিক অৱস্থাত পৰিয়ালটোৰ সকাম নিকামৰ সমুদায় ব্যয়ৰ দায়িত্ব প্ৰাক্তন সেনা বিষয়াজনে মূৰ পাতি লোৱাৰ লগতে বকুলীয়া ঘাটৰ এই অসহায় পৰিয়ালটোক অনতি বিলম্বে গ্ৰামাঞ্চলৰ যিকোনো ঠাইত একোঠা ভেটি মাটি, 2টা কিস্তিত নগদ 2 লাখ টকাৰ উপৰিও পিতৃহাৰা কণমানি দুটাৰ অধ্যয়নৰ ক্ষেত্ৰত সহায় হোৱাকৈ পাৰ্যমানে প্ৰতিমাহে নগদ 2000 টকাকৈ প্ৰদান কৰাৰ প্ৰতিশ্ৰুতি দিছে। এক তারিখে মই 2000 টাকা তোমালোকক চলিবলৈ দিম আৰু লৰা ছোৱালীকেইটাৰ স্কুলৰ খৰচা তোমাক শাৰী শাৰী কি লাগে দিম আৰু। প্ৰথমতে আহিলে মাটি, মই মাটি একোটা দিম বুলি কৈছোঁ, 2 লাখ টকা দিম আৰু এই পইচাটো মই 2 কিস্তিত দিম। মৃত্যুৰ পূৰ্বে বিগত মাত্ৰ 1 বছৰ ধৰি বিশ্বই সেনা বিষয়াজনৰ মাটিত আদি চুক্তিত খেতি বাতি কৰাৰ লগতে বিষয়াজনৰ 2 নং উদালি গাঁৱৰ পাম্প হাউচটো চোৱা চিতা কৰিছিল। সেইদিনো বাৰীৰ কাম কৰি থাকোঁতে দুৰ্ভাগ্যজনকভাৱে বিদ্যুৎপৃষ্ট হৈ অকাল মৃত্যুক সাৱটি লৈ বিশ্বই। নিজৰ পুত্ৰৰ দৰে জ্ঞান কৰা বিশ্ব দাসৰ এনে অকাল মৃত্যুত এতিয়া ভাগি পৰিছে বকুলীয়া ঘাটৰ এইগৰাকী অৱসৰপ্ৰাপ্ত সেনা বিষয়া। আমাকতো একো চলিবলৈ ৰাস্তা নাই, এতিয়া সিহঁতে যদি সহায় কৰে তেতিয়া চলিব পাৰিম। সিহঁতে মাটি দিব কৈছে 1 কটা, 2 লাখ টকা দিব কৈছে আৰু 2000 মাহত দিব। হাওড়াঘাটৰ পৰা গৌতম ভূত্ৰধৰ, নিউজ 18, অসম নৰ্থ ইষ্ট। আৰু প্ৰাইম টাইম 18-ত পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ।